এই সফলতাত আমি নথৈ আনন্দিত হৈছোঁ যিহেতু এইটো আমাৰ কাৰণে আমাৰ ডিষ্ট্ৰিক্টখনৰ কাৰণে এটা গৌৰৱৰ কথা অকল ডিষ্ট্ৰিক্টৰ বুলি নহয় আমাৰ ৰাজ্যখনৰ কাৰণেও এইটো এটা গৌৰৱৰ কথা যে আজি শিলিখাগুৰি হেলথ এণ্ড ৱেলনেছ চেণ্টাৰে এনকোৱাছৰ চাৰ্টিফিকেশ্যনৰ কাৰণে কোৱালিফাই হৈছে কাৰণ এতিয়ালৈকে অসমৰ চাৰিটা চেণ্টাৰহে এই চাৰ্টিফিকেশ্যনৰ কাৰণে কোৱালিফাই কৰিছে তাৰ ভিতৰত প্ৰথম আমাৰ বৰপেটা আছিল তাৰপিছত গোৱালপাৰা আৰু এতিয়া একেলগতে আমাৰ কাছাৰ ডিষ্ট্ৰিক্টৰ পৰা আৰু আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টৰ পৰা শিলিখাগুৰি হেলথ এণ্ড ৱেলনেছ চেণ্টাৰে কোৱালিফাই হৈছে আৰু এই চাৰিটাৰ ভিতৰতে আমাৰ শিলিখাগুৰিয়ে হায়েষ্ট স্ক'ৰ কৰিছে তো সেইফালৰ পৰা আমি আৰু গৌৰৱান্বিত হৈছোঁ যে আমাৰ শিলিখাগুৰিয়ে ইমান এটা ভাল ৰিজাল্ট কৰিছে আৰু এই এনকোৱাছৰ কাৰণে কোৱালিফাই কৰাটো এইটো সহজ কথা নহয় এইটোৰ কাৰণে বহুতেই কষ্ট কৰিব লাগে এইটো প্ৰচেছটো বহুত টাফ হয় তো ইয়াতে আমাৰ 8টা ষ্টেণ্ডাৰ্ডৰ কাৰণে আমাৰ এছেছমেণ্ট কৰা হয় তো আমাৰ ডিষ্ট্ৰিক্ট হস্পিটেল CAC PAC সাব হেল্থ চেণ্টাৰ SWC সকলোতে এই এনকোৱাছৰ কাৰণে এছেছমেণ্ট কৰা হয় আৰু আজি এই যে এই ফলাফল লাভ কৰিছোঁ তো এইটোৰ কাৰণে আমাৰ ষ্টাফসকলে আমাৰ শিলিখাগুৰিসমূহ ষ্টাফে আমাৰ CHO আমাৰ নাৰ্ছিং ষ্টাফ আমাৰ MPW SW তেওঁলোকে বহুত কষ্ট কৰিছে আৰু আমাৰ ডিষ্ট্ৰিক্টৰ ফালৰ পৰাও আমি ব্লকৰ ফালৰ পৰাও আমি তেওঁলোকক যেতিয়াই যি সময়তে যেনেকুৱা ধৰণৰ তেওঁলোকক ছাপৰ্ট দৰকাৰ হয় সেই সকলোখিনি আমি দিবলৈ চেষ্টা কৰিছোঁ আৰু নিষ্ঠা জাপাইগো ডেভেলপমেণ্ট পাৰ্টনাৰ হিচাপে আছে ইয়াতে তো তেওঁলোকৰ ফালৰ পৰাও আমি ছাপৰ্ট দিবলৈ ইয়াতে চেষ্টা কৰিছোঁ গতিকে তেওঁলোকক যেনেকুৱা ধৰণৰ ছাপৰ্ট দৰকাৰ হৈছে আমি সেইখিনি দিবলৈ সকলো সময়তে আমি চেষ্টা কৰিছিলোঁ আৰু তাৰে ফলাফল আজি আমি লাভ কৰিলোঁ বাবে এটা মন লাগে আৰু যি সেৱাৰ মনোভাৱেৰে এই শিলিখাগুৰি পৰিয়াল স্বাস্থ্য কল্যাণ কেন্দ্ৰই যিটো এচিভমেণ্ট পাবৰ কাৰণে যিটো সন্মান পাবৰ কাৰণে সক্ষম হ'ল আমি অঞ্চলবাসী হিচাপে অতিকে গৌৰৱান্বিত অনুভৱ কৰিছোঁ আৰু এই ক্ষেত্ৰত জিলা স্বাস্থ্য বিষয়াসকল তথা ঢলপুৰ স্বাস্থ্যকেন্দ্ৰ নাৰায়ণপুৰ আদৰ্শ স্বাস্থ্যকেন্দ্ৰ আৰু আমাৰ স্বাস্থ্যকেন্দ্ৰসমূহ কৰ্মচাৰীবৃন্দক ধন্যবাদ জ্ঞাপন কৰিছোঁ মামণি ৰাইছম গোস্বামী বাইদেউ কোৱাৰ দৰে আই কেনট ৰাইট মাই মাডাৰলেণ্ড পিকচাৰ উইদাউট ভূপেন হাজৰিকা ঠিক তেনেদৰে এই অনুষ্ঠানটোৰ আজি সফল প্ৰাপ্তি লাভৰ বাবে বিৰল কৃতিত্ব মহা সন্মানৰ বাবে এই সামূহিক কেন্দ্ৰৰ সামূহিক বিষয়া বিজিত দেউৰী ছাৰৰ কথা ক'বই লাগিব